কবিতাৰ শিৰোনাম হ'ব পৰা নাই শিক্ষক। কবি বৰপেটা চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ স্নাতকোত্তৰ শিক্ষক শ্ৰীমন্ত কলিতা আৰু আবৃত্তিকাৰ তিতাবৰৰ পদ্মনাম শৰ্মা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ স্নাতকোত্তৰ শিক্ষক পংকজ খাটনিয়াৰ। হ'ব পৰা নাই শিক্ষক তেওঁলোকৰ দৰে জ্বলি জ্বলি বিলাব পৰা নাই আলোকৰ মন্ত্ৰ, বটবৃক্ষৰ সুগন্ধ আৰু জ্ঞানৰ সীমাতৃপক্ষ। তেওঁলোকৰ সেই তীক্ষ্ণ চকুবোৰ শ্ৰেণীকোঠাৰ পৰা ওলাই যোৱাৰ শেষতো বিয়পি থকা গাৰ চিনাকি সুগন্ধবোৰ, বাটত দেখিলে দিয়া নমস্কাৰবোৰ, ভক্তিৰ ভয়ত কঁপি উঠা আমাৰ মনবোৰ, চাইকেলৰ পৰা নামি খুপি খুপি পাৰ হোৱা পদূলিবোৰ, চেকনিৰ আগত আওৰোৱা নেওঁতাবোৰ, টিপচাকিৰ পোহৰত মুখস্থ হোৱা সেই পদ্যবোৰ, ৰোলচিত পাৰি লিখা হাতৰ আখৰবোৰ, আগলি বাঁহৰ চুঙাত ভৰাই দীঘল কৰা ফলিগুটিবোৰ, কলমৰ নিভত লোৱা চিয়াহীৰ সেই ঋণবোৰ, আমাৰ ডিজিটেল দুনিয়াৰ নিখোজ ইতিহাস। মাহেকৰ দৰমহা, লোন, EMI, ভাড়াঘৰ, দোকানৰ বাকী, পোনাহতৰ ভৱিষ্যনিধি, আন্দোলন, অসহযোগ, NRC, নিৰ্বাচন, লোকপিয়ল ট্ৰেন্সফাৰ, চৰকাৰী অফিচৰ জংক পংক, আৰু যে কিমান অংক, আমিবোৰ হ'ব পৰা নাই শিক্ষক। তেওঁলোকৰ দৰে জ্বলি জ্বলি পোহৰ বিলোৱা বেতনহীন ত্যাগৰ অংশ, চুবুৰীত কিৰিলি মৰা উদণ্ড ডেকাটোক, ধোঁৱা উৰুৱাই পাৰ হোৱা প্ৰজন্মটোক, উৎকোচেৰে চহকী হোৱা মানুহবোৰক, বন্ধ দেৱালৰ মাজত আবদ্ধ সভ্যতাৰ ৰঙীন নিচাবোৰক, আন্ধাৰত দানৱ হোৱা সময়বোৰক, বৃদ্ধাশ্ৰমত নিৰ্বাস হোৱা আমাৰ অতীতবোৰক, শিপা উঘালি খহি পৰা সংস্কৃতিৰ পথাৰখনত আমি শিকাব পৰা নাই তেওঁলোকৰ দৰে সুন্দৰৰ মন্ত্ৰ, পৰা নাই তেওঁলোকৰ দৰে ওখ, তেওঁলোকৰ দৰে চিকুণ আৰু চহকী হ'ব, তেওঁলোকৰ দৰে হ'ব পৰা নাই শিক্ষক। আন্ধাৰৰ পৰা পোহৰলৈ বাট দেখুওৱা ত্যাগী শিক্ষক তেওঁলোকৰ দৰে।